হাই বন্ধু বান্ধৱীসকল, তো আজি আমাৰ মুৰ্গীৰ বাহাৰ পৰা ডিমা আনিব আহিছোঁ। আজি স্কুলৰ পৰা সোনকালে আহি পালোঁ, সেইকাৰণে মুৰ্গীৰ বাহাটো চাং বলকচোন কি কি আছে আমাৰ। এই চাওক, বঢ়িয়া কৰি ডিমা পাবৰ কাৰণে বঢ়িয়াকৈ বান্ধি দিয়া গৈছে এনেকৈ। এইটো চাবচোন বাহাবিলাক, ইয়াতে 3টা আছে। ডিমাবিলাক লৈ যাম মই। এই 3টা 4টা আছে, এইটো 3টা আছে, 7টা। ইয়াতে চাওক, এইটো উমি ধৰি আছে, কেইটা আছে বা 3টা 6টা, এইটো থাকক বাৰু। ইয়াতে 2টা আছে আৰু আপোনাৰ এইফালে চাওঁ, এইফালে বাহাত ডিমা নাই। নিজে নিজে উমনি লৈ থাকে। ঠিক আছে, তো ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। ঠিক আছে, ধন্যবাদ।